হেল্ল' বন্ধুসকল, এইটো মোৰ লগত আছে MI ছুপাৰ বেছ ৱায়াৰলেছ হেডফোন। মই এইটো আনবক্সিং কৰিম। ইয়াতে লিখা আছে 20 ঘণ্টা প্লেবেক টাইমটো নিদিয়াকৈ গান শুনিব পাৰি। এটা বেক চাইডত লিখা আছে চাৰ্জিং টাইম 2 ঘণ্টা। 2 ঘণ্টালৈ চাৰ্জ দিলে এইটো ফুল চাৰ্জ হ'ব। খুলি চাওঁ ইয়াৰ ভিতৰত কি কি আছে। ইয়াতে দিয়া আছে MI লোগো, ইয়াতে দিয়া আছে ইয়াত আছে মাইক্ৰ' USB চাৰ্জিং পৰ্ট আৰু জেক ফোন। মাইক আছে ইয়াতে দুটা। মাইক ইয়াতে এটা দিয়া আছে আৰু ইয়াত এটা আছে। এখন MI গাইডলাইন আছে এই হেডফোনটোৰ বিষয়ে। গাইডলাইনটো চাব পাৰিব। ইয়াতে এডাল জেক দিয়া আছে। বেটাৰী শেষ হ'লে বা ব্লুটুথ অন নকৰাকৈ এইটো কানেক্ট কৰি শুনিব পাৰিব। এইটো দিয়া আছে মাইক্ৰ' USB ডাটা কেবল, চাৰ্জ দিব পাৰিব। ইয়াতে দিয়া আছে তলৰটো পাৱাৰ অফ বটন, ওপৰটো পাৱাৰ ভলিউম আপ আৰু ডাউন। মোৰ এই ভিডিঅ'টো যদি ভাল লাগিছে ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাব, যাতে নেকি মই আৰু এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰিলে আপোনালোকে ন'টিফিকেশ্যন পায়।